মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি ধৰ্ম ইয়াৰ অৰ্থ আৰু প্ৰকৃতি ধৰ্ম আৰু নৈতিকতা এই পাঠটোৰ প্ৰথমটো ভিডিঅ' তোমালোকলৈ আগবঢ়াইছোঁ মানৱ জীৱনৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ আৰু প্ৰভাৱশালী বিষয় হৈছে ধৰ্ম দৰ্শনত ধৰ্মৰ প্ৰকৃতি ধৰ্মৰ লগত জ্ঞানৰ আন আন শাখাসমূহৰ সম্পৰ্ক আদি ধৰ্মৰ লগত জড়িত বিভিন্ন বিষয়ৰ এক দাৰ্শনিক দৃষ্টিভংগীৰে আলোচনা কৰাৰ প্ৰয়াস কৰা হয় আজি আমি ধৰ্মৰ বুৎপত্তিগত অৰ্থ আৰু ইয়াৰ বৈশিষ্ট্যসমূহৰ বিষয়ে আলোচনা কৰিম ধৰ্ম শব্দটোৰ ইংৰাজী প্ৰতিশব্দ ৰিলিজিয়ন এই ৰিলিজিয়ন শব্দটো লেটিন শব্দ ৰেলিকয়াৰৰ পৰা উৎপত্তি হৈছে ৰেলিকাৰ শব্দৰ অৰ্থ হৈছে বন্ধন বা বান্ধি ৰখা গতিকে বুৎপত্তিগত দিশৰ পৰা যিয়ে সকলোকে ঐক্যবদ্ধ কৰি ৰাখে সিয়েই ৰিলিজিয়ন বা ধৰ্ম আকৌ ধৰ্ম শব্দটো সংস্কৃত ধৃ ধাতুৰ লগত মন প্ৰত্যয়ৰ সংযোগৰ ফলত উৎপত্তি হৈছে ধাতুৰ অৰ্থ হৈছে ধাৰণ কৰা গতিকে ধৰ্ম হৈছে এক ধাৰণাকাৰী শক্তি যিয়ে মানৱ জীৱনৰ বিভিন্ন দিশৰ সংগতি সাধন কৰি মানৱ জীৱনটোক পূৰ্ণতা প্ৰদান কৰে ধৰ্ম হৈছে এক ধৰণৰ বান্ধোন যি সমাজ জীৱনক এক সূত্ৰত আৱদ্ধ কৰি ৰাখে ধৰ্ম বুলি ক'লে আমি মানৱ জীৱনৰ সেই সামগ্ৰিক শক্তিক বুজো যি মানুহৰ অন্তৰ্নিহিত কল্যাণকাৰী ক্ষমতাক পৰিস্ফুট কৰি তোলে ধৰ্মত এক উচ্চতৰ অতীন্দ্ৰীয় শক্তিক স্বীকাৰ কৰা হয় আৰু বিশ্বাস কৰা হয় যে এই শক্তিয়ে মানুহৰ জীৱনৰ আটাইবোৰ মুখ্য অনুভূতি আৰু ক্ৰিয়াক নিয়ন্ত্ৰণ কৰে সেই উচ্চতৰ অতীন্দ্ৰীয় শক্তি মানুহৰ আনুগত্য শ্ৰদ্ধা আৰু উপাসনাৰ অধিকাৰী ধৰ্মৰ কিছুমান বৈশিষ্ট্য আছে আমি এতিয়া ধৰ্মৰ বৈশিষ্ট্যসমূহ চাওঁ আহা ধৰ্মৰ প্ৰথম বৈশিষ্ট্যটো হৈছে ধৰ্মৰ ক্ষেত্ৰত কিছুমান মানসিক শক্তিয়ে প্ৰেৰণাৰূপে ক্ৰিয়া কৰে ধৰ্মত প্ৰেৰণাৰূপে ক্ৰিয়া কৰা কিছুমান মানসিক শক্তি হৈছে ব্যক্তিৰ জীয়াই থকাৰ বাসনা আত্মবিকাশ আৰু কল্যাণ লাভৰ আগ্ৰহ আত্মোপলব্ধ আকাংক্ষা আদি এই মানসিক শক্তিসমূহে সেই উচ্চতৰ অতিন্দ্ৰীয় শক্তিৰ প্ৰতি মানুহৰ শ্ৰদ্ধা আনুগত্য আদি বঢ়াই তোলে আৰু এনেদৰে এই শক্তিসমূহে ধৰ্মৰ ক্ষেত্ৰত প্ৰেৰণাৰূপে ক্ৰিয়া কৰে দ্বিতীয়তে ধৰ্মই কোনো উচ্চতৰ অতীন্দ্ৰীয় সত্তাত বিশ্বাস কৰে আৰু ব্যক্তিয়ে নিজৰ মংগলৰ কাৰণে এই সত্তাৰ ওপৰত নিৰ্ভৰ কৰে ধৰ্মৰ এটা আভ্যন্তৰীণ দিশ আছে এই আভ্যন্তৰীণ দিশটো হৈছে ঈশ্বৰৰ লগত মানুহৰ সম্পৰ্কক কেন্দ্ৰ কৰি মানুহৰ মনত উদয় হোৱা ভাৱ ধাৰণা চিন্তা অনুভূতি আদি তৃতীয়তে ধৰ্মৰ আভ্যন্তৰীণ দিশটোৰ দৰে এটি বাহ্যিক দিশো আছে প্ৰতিটো ধৰ্মৰে নিজৰ নিজৰ ধৰ্মীয় আচাৰ অনুষ্ঠান আছে আৰু এই ধৰ্মীয় আচাৰ অনুষ্ঠানৰ মাজেদি ধৰ্মীয় অনুভূতিসমূহে প্ৰকাশ পায় ধৰ্মৰ বাহ্যিক দিশ বুলিলে এই ধৰ্মীয় আচাৰ অনুষ্ঠানসমূহক বুজায় যাৰ মাজেদি ধৰ্মীয় অনুভূতি প্ৰকাশ পায় চতুৰ্থতে ধৰ্মৰ এটা সামাজিক আৰু আনুষ্ঠানিক দিশ আছে সকলো ধৰ্মতে সংগঠিতভাৱে বিভিন্ন ধৰণৰ প্ৰাৰ্থনা ধ্যান আদি অভ্যাস কৰি আন্তৰিক জীৱনৰ অন্বেষণ কৰা হয় ইয়ে ধৰ্মৰ সামাজিক আৰু আনুষ্ঠানিক দিশ ছাত্ৰ ছাত্ৰীসকল আমি এনেদৰে ধৰ্মৰ চাৰিটা মূল বৈশিষ্ট্য পাওঁ প্ৰথমতে ধৰ্মৰ ক্ষেত্ৰত কিছুমান মানসিক শক্তিয়ে প্ৰেৰণাৰূপে ক্ৰিয়া কৰে দ্বিতীয়তে ধৰ্মত এক উচ্চতৰ অতিন্দ্ৰীয় সত্তাত বিশ্বাস কৰা হয় আৰু ব্যক্তিয়ে নিজৰ মংগলৰ কাৰণে সেই সত্তাৰ ওপৰত নিৰ্ভৰ কৰে তৃতীয়তে ধৰ্মৰ এটা বাহ্যিক দিশ আছে যিটো ধৰ্মীয় আচাৰ অনুষ্ঠানসমূহৰ মাজেৰে প্ৰকাশ পায় চতুৰ্থতে ধৰ্মৰ এটা সামাজিক আৰু আনুষ্ঠানিক দিশো আছে ছাত্ৰ ছাত্ৰীসকল আজি আমি ধৰ্মৰ বুৎপত্তিগত অৰ্থ আৰু ধৰ্মৰ বৈশিষ্ট্যসমূহ আলোচনা কৰিলোঁ আশা কৰোঁ আজিৰ এই আলোচনাৰ পৰা তোমালোক উপকৃত হ'বা ধন্যবাদ